আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে অংগনবাদী কৰ্মী সহায়িকাৰ যি দৰমহা বৃদ্ধিৰ প্ৰসংগ সততে উত্থাপন হৈ থাকে, সেই দৰমহা বৃদ্ধিৰ প্ৰসংগত এটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিছোঁ। অৰ্থাৎ অংগনবাদী কৰ্মী সহায়িকাসকলে যি ধাৰাবাহিক আন্দোলন নাইবা যি ধাৰাবাহিক তেওঁলোকৰ দাবী, সেই দাবীৰ ভিত্তিত দৰমহা তেওঁলোকৰ বৃদ্ধি কেতিয়া হ'ব বা কিমান হ'ব, দৰমহা বৃদ্ধিৰ যি উল্লেখযোগ্য আপডেটসমূহ আছে সেই আপডেটসমূহ কি কি আছে, 10,000 নে 12,000 নে 15,000 টকা দৰমহা তেওঁলোকৰ হ'ব, সেই বিষয়ে এই ভিডিঅ'টোৰ জৰিয়তে মই সকলোকে জনাবলৈ চেষ্টা কৰিম। তাৰ আগতে এনেধৰণৰ খা খবৰ বা বাতৰিসমূহ পাই থাকিবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া সকলোৰে মনত উদয় হৈ থকা প্ৰশ্নটো হ'ল যে যদি দৰমহা বৃদ্ধি হয়, দৰমহা বৃদ্ধি কেতিয়াৰ পৰা হ'ব? 2024 চনৰ পহিলাৰ পৰাই দৰমহা বৃদ্ধি হ'ব নে তাৰ আগৰ পৰা দৰমহা বৃদ্ধি হ'ব? আৰু দৰমহা বৃদ্ধি হ'লেও তাৰ অৰ্ডাৰ কপিটো, চেলাৰীৰ যিটো অৰ্ডাৰ কপিটো কেতিয়া পাব্লিছ হ'ব? আৰু এই দৰমহা বৃদ্ধিৰ প্ৰসংগত কোনে কোনে তেওঁলোকৰ সপক্ষে মাত মাতিছে, তেওঁলোকৰ এই প্ৰশ্নবোৰে তেওঁলোকৰ মনত চিন্তা চৰ্চা চলি আছে। ইয়াৰ বাবে এই যিটো সমস্যা, এই সমস্যাটো অকল অসমৰে সমস্যা নহয়, সমগ্ৰ ভাৰততে এই অংগনবাদী কৰ্মী সহায়িকাৰ যিটো দৰমহা বৃদ্ধিৰ প্ৰসংগ এইটো বৰ্তমান সময়ত প্ৰাসংগিক হৈ পৰিছে, গোটেই দেশতে এই বিষয়ে ওলাই আছে। ইয়াৰ বাবে সাংসদ গৌৰৱ গগৈয়ে তেওঁ কৈছে যে অংগনবাদী কৰ্মী সহায়িকাসকলে যিসমূহ দৰমহা বা মাননি পায়, সেই দৰমহাকেইটাই তেওঁলোকৰ চলিবলৈ যথেষ্ট অসুবিধাৰ সৃষ্টি হয়। তাৰ কাৰণে তেওঁ মাননি বৃদ্ধি প্ৰসংগত কেইবাবাৰো ইয়াৰ বিষয়ে উল্লেখ কৰিছে। গতিকে এটা বিশেষ খবৰৰ ভিত্তিত আপোনালোকক এইটো জনাবলৈ বিচাৰোঁ যে হয়তো চৌবিছ চনৰ প্ৰথম ভাগতে আপোনালোকৰ দৰমহা বা মাননি বৃদ্ধি হোৱাৰ এটা খুব সুন্দৰ সুযোগ আছে বুলিয়ে ক'ব লাগিব। 2024 চনৰ আৰম্ভণিতে দৰমহা বৃদ্ধি হোৱাৰ এটা সুযোগ আছে। গতিকে আপোনালোকৰ ফালৰ পৰা যথেষ্টখিনি জোৰ দিয়ক, আপোনালোকেও আন্দোলন চলাই যাওক, আৰু এনে কৰিলে আপোনালোকে এটা সুফল লাভ কৰাৰ সম্ভাৱনা আছে বুলি মোৰ ফালৰ পৰা মই ক'ব পাৰোঁ। গতিকে এনেধৰণৰ খবৰ খাতিসমূহ পাই থাকিবৰ কাৰণে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব।